সেলফি বালফি হাই ফ্ৰেণ্ডছ, জুবিন গাৰ্গে কালি মা এলবামটোৰ যিটো ৰিলিজ কৰিছিলে সেই ৰিলিজৰ সময়ত চকু পানী টুকিছিলে। চ' তাৰ এটা ঝলক মই আপোনালোকক এতিয়া দেখুৱাইছোঁ, আপোনালোকে চাওক। নিজে হৈ পৰিল। যি কি নহওক, আপোনালোক সকলোৱে এনেকৈ সহযোগ আগবঢ়াই থাকিব প্ৰত্যেক সময়তে। জুবিন গাৰ্গক, জুবিন গাৰ্গৰ গীতক, জুবিন গাৰ্গৰ প্ৰতিটো সৃষ্টিক আৰু সৃষ্টিশীল প্ৰতিটো অসমীয়া কথা। মই উঠিলেই সদায় গান থাকোঁ, কথাটো বেলেগ ধৰণৰ। খালি এই গানটো একদম লাষ্টত মই শ্বুটিং কৰিম আৰু বেলেগ ধৰণে কৰিম। আৰু লিখিছে সমীৰে লিখিছে, আৰু ইয়াত অকল মই লিখিছোঁ, সমীৰে লিখিছে আৰু ৰাহুলে লিখিছে, আৰু বেলেগ কোনো গান লিখা নাই। আৰু 4 বছৰ এটা প্ৰস্তুতি। প্ৰথমতে গানটো শুনি লওক। মোৰ মা কথাটো সেইটো। মোৰ মা এই চেলফি নহয় দেই, সেইবোৰ খা ঘুলিলে আহিবি। সেলফি বালফি চৰি